ট্ৰেন্ডি বুলছন ডালাছ চেনেলত আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। এতিয়া US মাৰ্কেট অলমষ্ট 2% ডাউনত আছে, নেছডেগ আৰু ডাউজনো 1.35 মান ডাউনত আছে আৰু বহুতে হয়তো ভয় হৈছে যে মাৰ্কেট ক্ৰেছ হ'ব নেকি, আৰু সেইকাৰণে মই আপোনালোকৰ মাজলৈকে আহিছোঁ। মাজে মাজে আপোনালোকৰ যেতিয়া ভয় হয় আমি মোৰ ভিউ নামৰ যিটো ভিডিঅ' সেই ভিডিঅ'টো আপোনালোকক দিওঁ। আজি আকৌ হয়তো আপোনালোকৰ প্ৰয়োজন হৈছে, সেইকাৰণে আহিছোঁ। আজি আমি দিনতো আমাৰ গ্ৰুপত দিছিলোঁ যে মাৰ্কেটত হয়তো কিছু ডাউনফল আহিব, আৰু তাৰ কাৰণবোৰ হ'ল আপোনালোকে দেখিছে US 10 years bond yield 4.772%। ঠিক তেনেকৈ US 2 year treasury yieldো 5.131 আৰু ওপৰলৈকে গৈ আছে। লগতে US ডলাৰ ইণ্ডেক্স 106.834 এইটো ওপৰলৈকে গৈ আছে। ব্ৰেণ্ট অইলৰ প্ৰাইচ আজি দিনত অকণমান কমিছিল, আৰু তেতিয়া আমি আমাৰ গ্ৰুপত কৈছিলোঁ যে মাৰ্কেটে এই ব্ৰেণ্ট অইলৰ প্ৰাইজক লৈয়ে এটা প্ৰাইজত হোল্ড হৈ আছে। হয়তো এইটো যদি ওপৰলৈকে গুচি যায় তেতিয়া মাৰ্কেটত ডাউনফল নিশ্চয় আহিব, আৰু সেইটো আমি টেম্পৰাৰী বুলি কৈছিলোঁ। আপোনাক প্ৰুফ হিচাপে এইটো ভিডিঅ'ত দেখাম। এতিয়া আকৌ 91.35 দিনত 89 আছিল, আৰু তেতিয়া আমাৰ ইণ্ডিয়ান মাৰ্কেটত অকণমান ৰিকভাৰী দেখা পোৱা গৈছিল, যদিও নিফটি ক্লজত অকণমান নিগেটিভ হৈছে, কিন্তু মিড কেপ স্মল কেপ পজিটিভতে ক্লজ হৈছে। PSU বেংকেটো অলমষ্ট 2% ওপৰত ক্লজ হৈছে। আমাৰ ভিডিঅ' আমাৰ চেনেল ষ্টক মাৰ্কেট আপডেটছত আমি দিনত আপোনালোকক বণ্ড yield লগতে ট্ৰেজাৰী yieldৰ সৈতে আমি ব্ৰেণ্ট অইলৰ প্ৰাইচ দিছিলোঁ, আৰু তেতিয়া দেখিছিলোঁ আমি -1% কমিছিল, 89.74 হৈছিল, আৰু তেতিয়া আমি কৈছিলোঁ মাৰ্কেট ইজ আণ্ডাৰ কণ্ট্ৰল ডিউ টু দিছ, বাট ইট ইজ আই থিংক টেম্পৰাৰী, আৰু সেইটোৱে হোৱা দেখা পাইছোঁ। টেম্পৰাৰী এইকাৰণে কৈছিলোঁ যে এই অইলৰ প্ৰাইচ তৎক্ষণাত ইমান তললৈকে অহাৰ মেইন ৰিজনটো হ'ল দুই এখন কাণ্ট্ৰিত অকণমান ছাপ্লাই বাঢ়িছিল, আৰু যেতিয়া ছাপ্লাই দুই এখন কাণ্ট্ৰিত বাঢ়ে তেতিয়াহ'লে আকৌ যিবোৰ অইলৰ কাণ্ট্ৰি সেই কাণ্ট্ৰিবোৰে আকৌ ইয়াৰ ডিমাণ্ডটো কমাই দিয়ে, আৰু তাৰ ফলত আকৌ অইলৰ প্ৰাইচ বাঢ়ি যায়। গতিকে এইটো এটা ৰিজন এতিয়া মাৰ্কেট ডাউন হোৱা। দিনত কণ্ট্ৰলত আছিল কাৰণে মাৰ্কেটো কণ্ট্ৰলত আছিল, আৰু সেইকাৰণে US মাৰ্কেট এতিয়া তলত আছে। এতিয়া আন এটা ৰিজন হ'ল যে RBIৰ মনিটাৰী পলিচি ৱেডনেছডে মানে অহাকালিৰ পৰা 6 তাৰিখলৈকে চলিব, আৰু ফ্ৰাইডে RBI কি কৰিব তাৰ ওপৰত ডিচিশ্যন দিব। ৰেট হাইক হ'ব নে আনচেঞ্জ হ'ব, এই সকলো কথা এতিয়া মাৰ্কেটত এটা আনডিচাইডেবল কণ্ডিশ্যনত আছে। তাৰ ফলতো ইণ্ডিয়ান মাৰ্কেটতো অহাকালি হয়তো নিগেটিভ ট্ৰেণ্ড দেখা পাব। ঠিক তেনেকৈ USতো যিটো ফেড চেয়াৰমেন তেখেতৰ এটা কমেণ্ট্ৰি আছিল, সেই কমেণ্ট্ৰিৰ ফলতো মাৰ্কেটত অকণমান প্ৰভাৱ পোৱা দেখা গৈছে। এতিয়া দেখিছে আপোনালোকে নেছডেগ 1.6 আৰু ডাউজনো 1.3 নিগেটিভত ট্ৰেড হৈ আছে। আমি আপোনালোকক এই ভিডিঅ'টোত আমি 12 দিন আগতে মোৰ ভিউ জনাইছিলোঁ। আজি আকৌ তেনেকুৱা ভিডিঅ'টোৱে ইয়াতে লৈ আহিছোঁ, আৰু তাত আমি কেইটামান নিফটিৰ লেভেল কৈছিলোঁ। আপোনালোকে যদি চোৱা নাই চাই ল'ব। একজেক্ট সেইকেইটা লেভেলে ফ'ল' কৰি এতিয়া মাৰ্কেটত এটা পজিশ্যনত হোল্ড হৈ আছে, আৰু আমি এই ভিডিঅ'টোত যিটো লেভেলৰ কথা কৈছিলোঁ সেইকেইটা লেভেল 2-3টা লেভেল অলৰেডি আমাৰ মতে হৈছে, আৰু অহা দিনতো যি লেভেলৰ কথা কৈছোঁ সেইকেইটা হ'ব নিশ্চয়। আমি তালৈকে অপেক্ষা কৰি আছোঁ, আৰু সেই লেভেল যদি ব্ৰেক হয় তেতিয়া হয়তো ময়ো অকণমান সাৱধান হ'ম। এতিয়ালৈকে কিন্তু মোৰ একো ভয় লগা নাই। মাৰ্কেটত বুলিছনেছ তেতিয়া নোহোৱা হ'ব বুলি মই ধৰিব পাৰিম। এতিয়া আহিছোঁ নিফটিৰ। এতিয়া যদি চাবলৈ যাওঁ নিফটিৰ 50 আজি ক্ল'জ হৈছে 19,528টোৰ পিছত, আৰু ইয়াৰ লেভেল নেক্সট লেভেলটো
আপোনালোকে যদি চাই তেতিয়াহ'লে গম পাব যে 19250 আমি সেই ভিডিঅ'টোতো কৈছিলোঁ 19250 যেতিয়ালৈকে ব্ৰেক নহয় তেতিয়ালৈকে মাৰ্কেটৰ বুলিশনেছ থাকিব আৰু যদি 19250 ব্ৰেক হয় কিবা কাৰণত তেতিয়াহ'লে মাৰ্কেটত অকণমান সাৱধান হ'বলৈ হ'ব আৰু তেতিয়া হয়তো অতি সহজতে 18900 প্ৰথমতে যাব আৰু তাতো যদি হোল্ড নহয় তেতিয়াহ'লে 18800লৈকে মাৰ্কেটৰ পচিবিলিটি খোল খাব কিন্তু এতিয়ালৈকে মই 19250তেই ৰখিব বুলি ভাবি আছোঁ যদি কাইলৈকে মাৰ্কেটত ইণ্ডিয়ান মাৰ্কেটত US মাৰ্কেটৰ প্ৰভাৱ নপৰে তেতিয়াহ'লে হয়তো মাৰ্কেটত ৰখিব আৰু ইণ্ডিয়ান মাৰ্কেটত হয়তো তেনেকুৱা প্ৰভাৱ নপৰিব কাৰণ মনিটাৰী পলিচি মিটিং চলি থাকিব আৰু তাত এনেকুৱা নিগেটিভ কথা হয়তো নোলাব যদিও দুই এটা কমেণ্টে অকণমান প্লাছ মাইনাছ হ'ব পাৰে গতিকে ইণ্ডিয়ান মাৰ্কেট হয়তো 2-3 দিন একে ঠাইতে ৰৈ যাব পাৰে অকণমান তলত গ'লেও আকৌ ৰিকভাৰ অকণমান হ'ব আকৌ তলত যাব এনেকুৱা হ'ব পাৰে গতিকে ইণ্ডিয়ান মাৰ্কেটত ভয় খাবলগীয়া এতিয়ালৈকে মই ভাবোঁ একো নহয় আন এটা ৰিজন হ'ল আমেৰিকাত যিটো শ্বাটডাউনৰ কথা নিউজ ওলাই আহিছে সেই নিউজটোৰ ফলতো আজি US মাৰ্কেটত আপোনালোকে ডাউনফল দেখিছে মোৰ স্ক্ৰীনত আপোনালোকে চাই ল'ব মই ডিটেইলছ ক'বলৈ নাযাওঁ অলৰেডি আপোনালোকে হয়তো পঢ়িছে দুদিন আগৰে নিউজ গতিকে ইয়াত কোৱা কোনো ফল নাই বুলি মই ভাবোঁ গতিকে এই নিউজটোৰ ফলতো US মাৰ্কেটত আজি অকণমান নিগেটিভ ট্ৰেণ্ড দেখা গৈছে যোৱাকালিও নিগেটিভতে ক্ল'জ হৈছিল গতিকে এইবোৰ ফলতেই US মাৰ্কেটত এতিয়া ডাউনফল দেখিছে আৰু অহা দিনত ইণ্ডিয়ান মাৰ্কেটত কি হ'ব সেইটো মই অনুমান আপোনালোকক কৰিছোঁ জনালোঁ আপোনালোকৰ যদি কিবা অনুমান আছে ক'ব পাৰে US মাৰ্কেটৰ নিচিনা ইণ্ডিয়ান মাৰ্কেট নিশ্চয় তললৈকে নাযাব আৰু ইণ্ডিয়াত ৱৰ্ল্ড কাপ আহি আছে তাতো পজিটিভেই হয় লগতে মনিটাৰী পলিচি আছে 2-3 দিন তাৰপিছত ছেটাৰডে ছানডে বন্ধ হ'ব গতিকে মাৰ্কেটত 19250 এইটো মনত ৰাখিব 19250 এইটো মোৰ ষ্ট্ৰং ছাপোৰ্ট মোৰ হিচাপত এইটো ব্ৰেক যেতিয়ালৈকে নহয় তেতিয়ালৈকে মই ইমান চিন্তিত নহয় আৰু যদি ব্ৰেক হয় তেতিয়াহ'লে আপোনালোকক নেক্সট ভিডিঅ' দি দিম আৰু লেভেল আজি এটা কৈছোঁৱেই 18,900 গতিকে সেইটো হয়তো নাযাব এইটোতেই মই থাকিব বুলি ভাবিছোঁ ধন্যবাদ